আপোনাৰ হ'ব সমস্ত জনা সৰ্বজানন্তা সংস্কৃতিৰ বৰঘৰ গুৰুজনাৰ ধৰ্ম সংস্কৃতিৰ প্ৰাণ কেন্দ্ৰ মাজুলী নদীদ্বীপ বৃহত্তম নদীদ্বীপ মাজুলী আৰু মাজুলীৰ এই পবিত্ৰ পুণ্য ধাম বৰুণগাঁও মিচিং সম্প্ৰদায় আপোনাৰ হ'ব পৰম বৈষ্ণৱে গুৰুজনাৰ আদৰ্শ শিৰগত কৰি উত্তম শাস্ত্ৰ মহাভাগৱত শ্ৰৱণ আৰু কীৰ্তন মহাভক্তিৰ মাধ্যমেৰে জীৱন ধন্য কৰাৰ প্ৰয়াস কৰিছে সমস্ত জনা আপোনাৰ হওক শ্ৰী চৈতন্য মূৰ্তি ভকত ভাগৱত ভগৱন্ত বস্তুৰ একনিষ্ঠ শুদ্ধ সেৱক হনুমন্ত জাম্বৱন্ত বিভীষণ উদ্ধৱ মৈত্যৱ বিদুৰ আদি মহামাভক্ত সদৃশ জ্ঞানজ্যেষ্ঠ বয়োজ্যেষ্ঠ পিতৃতুল্য দেউতাসকল ব্ৰজধামৰ গোপী সদৃশ লক্ষ্মীস্বৰূপা আইমাতৃকল দেশৰ ভৱিষ্যত ধৰণীস্বৰূপ ভক্ত প্ৰহ্লাদ আৰু ধ্ৰুৱ সদৃশ কণ কণ মইনা আমাৰ অগ্ৰজ অনু যুৱক যুৱতী বন্ধু বান্ধৱী সমস্তজনা আপোনাৰ হব সাধু সন্ত মহা মহন্ত গুৰুদেৱ নাম ভকত চাৰি মহাবস্তুৰ আপোনাৰ সৱতী বিৰাজমান শ্ৰী চৈতন্যমূৰ্তি ভকত ভাগৱত নৰৰূপী নাৰায়ণ আপোনাৰ মহামন্তৰ চৰণ কমলত আমি মহামূৰ্ভমতীয়ে সৰ্বপ্ৰথমেই ভক্তি সেৱা নিবেদন কৰা হৈছে আমাৰ কাষতে পৰম বৈষ্ণৱজনাই ইতিমধ্যে আপোনাৰ মহা মহন্তৰ আজ্ঞা শিৰগত কৰি উত্তম শাস্ত্ৰ মহাভাগৱতৰ শুভাৰম্ভণি কৰিছে পৰম বৈষ্ণৱজনাৰ চৰণ কমলতো আমি মহামূৰ্খমতীয়ে ব্যক্তিগতভাৱে ভক্তিৰ সেৱা নিবেদন কৰা হৈছে আজ্ঞা পৰে ভক্তি আজ্ঞা নহ'লে কাৰ শক্তি শাস্ত্ৰসন্মত গুৰুজনাৰ সিদ্ধান্ত যে বিনা গুৰুৰ চৰণে ভকতি ৰকতি মুকুটি ক'বহো নহয় যেতিয়ালৈকে গুৰুৰ চৰণত ঈশ্বৰ পুৰুষৰ নাম তত্বত শৰণাপন্ন আমি হ'ব নোৱাৰিম তেতিয়ালৈকে জীৱই ভক্তিৰ মাধ্যমেৰে জীৱন ধন্য কৰিব পৰাৰ পৰা স্বাভাৱিকতে বিৰত থাকিব লাগিব গতিকে আমি সমস্ত জনাই গুৰুজনাৰ সেই আগ্ৰাস শিৰগত কৰি আমি মহামূৰ্হমতী হোৱা স্বত্তেও আপোনাৰ হওক মহা মহন্তই আদেশ কৰিছে আৰু সেই আদেশ আশীৰ্বাদ হিচাপে শিৰোগ কৰি আপোনাৰ হওক মহা মহন্তই নিৰ্দিষ্ট কৰি দিয়া আসন ভাগিত উপবিষ্ট হোৱা হৈছে আপোনাৰ হওক মহা মহন্তই অৰ্পণ কৰা মহান দায়িত্ব পালনৰ বাবে যি ভুল ক্ৰুটি ৰৈ যাব কাই বাক্য মন অহম্য ভাবে আপোনাৰ হওক মহা মহন্তই আমাক ক্ষমা দিব পুনশ্চ আপোনাৰ হওক মহা মহামন্তৰ শ্ৰীচৰণ কমলত ভক্তিৰ সেৱা নিবেদন কৰা হৈছে আপোনাৰ হওক সৰ্বজানন্তা আপোনাৰ ভাবে সমস্তখিনি জানে আমাক দায়িত্ব অৰ্পণ কৰিছে আমি দায়িত্ব পালনৰ সেতুহে আগবঢ়া হৈছে ভুল কুটিৰ ৰৈ যোৱাটো স্বাভাৱিক ইতিমধ্যে আমি মহামৰ্ভমতীয়ে সীমিত জ্ঞানৰ জৰিয়তে এটি আভাস প্ৰকাশ কৰা হৈছে যে গুৰুজনাৰ আদৰ্শত এটি জীৱৰ কল্যাণ সাধন হয় কেৱল সৰ্বশক্তিমান ঈশ্বৰ পুৰুষৰ নামত শৰণাপন্ন হ'লে আৰু সেই নামত শৰণাপন্ন হ'বৰ বাবে গুৰুজনাই সুন্দৰভাৱে আমাক বৈকুণ্ঠ নিৰ্মাণ কৰি থৈ গৈছে মহাসত্ৰ নিৰ্মাণ কৰি থৈ গৈছে যিটো শাস্ত্ৰৰ পদে আমাক প্ৰকাশ কৰিছে এৰা শ্ৰৱণ কীৰ্তন ধৰ্ম প্ৰকাশে য যৈ ত বৈকুণ্ঠ তে বোলে মত্ৰ যি স্থানত ভকত প্ৰকাশমান হৈ থাকে সেই স্থানক পুণ্যভূমি বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে আৰু আমি মহামূৰ্হমতীৰ সৌভাগ্য যে বিশাল ব্ৰহ্মপুত্ৰ পাৰ হৈ আমি নদীদ্বীপ সংস্কৃতিৰ বৰঘৰ মাজুলীত আহি উপস্থিত হ'বলৈ পালোঁ য'ত ভকত থাকে সেয়া পুণ্যভূমি আৰু ভকতৰ পদ্মমুখে যি স্থানত গোবিন্দ মহাপ্ৰভুৰ নিৰ্গুণ নাম যগ চৰিত্ৰ প্ৰকাশমান হয় সেই স্থানৰ শাস্ত্ৰই মহাসত্ৰ আৰু দ্বিতীয় বৈকুণ্ঠ বুলি প্ৰকাশ কৰিছে প্ৰশংসা কৰিছে আৰু আজি আপোনাৰ হ'ব এই পবিত্ৰ নামঘৰভাগীক শাস্ত্ৰসন্মতে দ্বিতীয় বৈকুণ্ঠ বা মহাসত্ৰ বুলি আমি শাস্ত্ৰসন্মতে বুজিব পাৰোঁ সমস্তজনাৰে পৰম সৌভাগ্য এনেহেন মহাসত্ৰ দ্বিতীয় বৈকুণ্ঠত উপবিষ্ট হৈ কৃষ্ণ নামেৰে আমি জীৱন ধন্য কৰিবলৈ প্ৰয়াস কৰিছোঁ আৰু এই নামঘৰত গুৰুজনাৰ আদৰ্শত সুন্দৰভাৱে এভাগি মণিকূটৰ ব্যৱস্থা গুৰুজনাই কৰি থৈ গৈছে আৰু আপোনাৰ বাবেও এই মণিকূটৰ ব্যৱস্থা কৰিছে আৰু সেই মণিকূটত পৰম ব্ৰহ্ম প্ৰভু ভগৱন্ত শব্দলভীয়া যি বৈকুণ্ঠৰ আৰ্হি সাতটা সলভযুক্ত শ্বতবিলাস শান্তনুবিলাস পুষ্পবিলাস পংকজবিলাস কনকদন্ত সনাতন আৰু গোলোকধাম এনেধৰণে শব্দসলভ বৈকুণ্ঠৰ আৰ্হিত এভাগী সিংহাসন প্ৰতিষ্ঠা কৰিছে গুৰুজনাই আৰু সেই সিংহাসনৰ একেবাৰে ওপৰত এভাগী গৃহ আছে যাৰ নাম হ'ল আমহি ঘৰ তাতেই ভগৱন্ত বস্তুৰ বাঘময় মূৰ্তি উত্তম শাস্ত্ৰ মহাভাগৱতক সুন্দৰভাৱে গুৰুজনাই গুণমালা অৰ্থাৎ মহাৰাজ নৰনাৰায়ণৰ ৰাজসভাত হাতী মাৰি ভৰুকাত ভৰাই যি গুণমালাৰ নাম প্ৰকাশ কৰিছিল ভগৱন্তৰ সেই বাংময়মূৰ্তি গুণমালাক প্ৰতিষ্ঠা কৰি আমি সমস্ত জীৱৰ কল্যাণৰ অৰ্থে সেই ব্যৱস্থাটো কৰি থৈ গৈছে আৰু তাৰ পাছতে সেই সিংহাসনৰ নাম গুৰু আসনলৈ এনেধৰণে ৰূপান্তৰিত হয় কিন্তু আজি আমি নামঘৰ ভাগীত তেনে এক সপ্তবৈকুণ্ঠৰ আৰ্হিত সিংহাসনৰ ব্যৱস্থা আমি দেখা পোৱা নাই আমাক সেউকী তৰুণ পায়েং বাপজনাকে মুখ্য কৰি দুই এজন আমাৰ শুহিদে ইতিমধ্যে প্ৰকাশ কৰিছে যে আপোনাৰ হ'বৰ এই বৰুণ গাঁও অৰ্থাৎ এই বৰুণ চুক গাঁও বা অঞ্চল আপোনাৰ সবৰ অতি পিছপৰা অঞ্চল বুলি আমাক সৰ্বপ্ৰথমেই জনাইছে সেই সূত্ৰে হয়তো আপোনাৰ বাবে বিছ ত্ৰিছ হাজাৰ টকা খৰচ কৰি সেই শব্দসলপীয়া গৰু আসন বা সিংহাসন প্ৰতিষ্ঠা কৰিবলৈ আপোনাৰ হয়তো সমৰ্থ হোৱা নাই তথাপিতো আপোনাৰ বাবে সুন্দৰভাৱে অমৃতময় কৃষ্ণ নাম শ্ৰৱণ কীৰ্তন মহাভক্তি আশ্ৰয় কৰি জীৱন ধন্য কৰাৰ প্ৰয়াস কৰিছে নিশ্চয় ভগৱন্ত পুৰুষে অদূৰ ভৱিষ্যতে কৃপা কৰিব এনে সুন্দৰ আসন আপোনাৰ হ'বৰ এই নামগৃহত মণিকূটত প্ৰতিষ্ঠা হ'ব ভগৱন্ত পুৰুষৰ কৃপাবৰিষণ হওক সমস্ত জীৱৰ কল্যাণৰ অৰ্থে ভগৱন্ত পুৰুষৰ দুখনীয় ভয় চৰণ কমলত আমি মহামূৰসমতীয়ে ভক্তিৰ সেৱা নিবেদন কৰা হৈছে আপোনাৰ বাবে জানে আমি ভাগৱতৰ মাজলৈ যোৱাৰ আগত এটি সৰু কথা মাত্ৰ প্ৰকাশ কৰিম যদি মনপোত হয় আপোনাৰ বাবে আশ্ৰয় কৰিব আৰু যদি মনপোত নহয় তেতিয়াহ'লে আপোনালোকে তাক এৰি দিব আমি শ্ৰেষ্ঠতম জীৱ মনুষ্য জ্ঞান আৰু বিবেকযুক্ত কোনটো ভাল কোনটো বেয়া কি আহাৰ খালে শৰীৰৰ বাবে বেমাৰ আজাৰৰ পৰা আমি মুক্ত হৈ থাকিব পাৰোঁ কেনেকুৱা আহাৰ প্ৰত্যেক দিনাই গ্ৰহণ কৰিলে শৰীৰটো ৰুগীয়া হয় বাৰ্ধক্যই আমনি কৰে সেই ব্যৱস্থাটো আমি প্ৰত্যেকেই বুজি পাওঁ যাক গুৰুজন বস্তুৱে কৈছে তামসিক ৰাজসিক আৰু সাত্বিক এই তিনিটা গুণৰ মাজত আমি সমস্তজনে আৱদ্ধ হৈ আছোঁ কি ভকত কি অভকত কি ব্ৰাহ্মণ কি ক্ষত্ৰিয় কি বৈশ্য কি ক্ষুদ্ৰ কি মিচিং কছাৰী লালং চুতীয়া আহোম কোনো কথা নাই প্ৰত্যেক হৰিৰধাৰী মনুষ্য এই তিনিটা গুণৰ মাজত আমি আৱদ্ধ হৈ আছোঁ প্ৰত্যেকৰে আহাৰৰ ওপৰত নিৰ্ নিৰ্ভৰ কৰি গুণৰ মানদণ্ডটো কম বেছি পৰিমাণে প্ৰকাশমান হয় সেই গুণৰ ওপৰত নিৰ্ভৰ কৰি আমি যদি চিন্তা কৰোঁ আমি প্ৰত্যেকেই আজি এই বৈকুণ্ঠপুৰী নামগৃহত উপস্থিত হওঁতে আমি দেখা পাইছোঁ প্ৰত্যেকেই নামগৃহলৈ আহি হাতত তিনি চাৰিডালমান ধূপ জুইশলা বাঁহ এটা মাটিৰ চাকি এগজ শলিতাডাল এটি তামোল দুখিলা পাণ দহ টকা বিছ টকা যে যেনেকৈ পাৰে সাধ্য অনুসাৰে ভাগি সেৱা নিবেদন কৰিছে এই সেৱাৰ অৰ্থটো হ'ল সেৱা কৰাজনৰ নিজৰ মংগল লগতে গৃহৰ মধ্যে যদি সন্তানৰ কিবা অমংগল হৈ আছে স্বামীজনৰ যদি কিবা অমংগল হৈ আছে বেমাৰ আজাৰ হৈ আছে তাৰ পৰা যাতে প্ৰভু তুমি পৰিত্ৰাণ কৰি দিয়া প্ৰত্যেকৰে ভাৱনাটো আমাৰ এইটোৱেই এই যে ভাৱনাটো আজি আমি প্ৰকাশ কৰিছোঁ আজি যে দহ টকা দিলোঁ এই দহ টকাটো আমাৰ উপাৰ্জন ক'ৰ পৰা হ'ল চিন্তা কৰিলে আমি উপাৰ্জন প্ৰত্যেকেই কোনে কিমান কৰোঁ এদিনত এইটো ডাঙৰ কথা নহয় সেই উপাৰ্জন আমি খৰচ কৰোঁ ক'ত এইটো কিন্তু অতিব ড ডাঙৰ কথা আৰু গুৰুত্বপূৰ্ণ কথা এটা বছৰত থাকে তিনিশ পঁয়ষষ্ঠি দিন তিনিশ পঁয়ষষ্ঠি দিনত আজি আমি যেনেকৈ গুৰুগৃহত অনুষ্ঠানৰ খাতিৰত নিজৰ পৰিয়ালটো নিজৰ গাঁওবাসী অঞ্চলবাসী সমস্ত ৰাইজৰ মংগল কামনা কৰি যিধৰণে আমি সেৱা কৰিছোঁ এই সেৱাভাগ প্ৰত্যেক দিনাই আমি কৰোঁ নে নকৰোঁ নামঘৰলৈ গৈয়ে হওক বা নিজৰ গৃহতে এখন ফটোৰ আগত ধূপ এডাল জ্বলাইয়ে হওক বা গুৰু আসন ভাগি প্ৰতিষ্ঠা কৰিয়েই হওক বা সৰুকৈ দোকানৰ পৰা কিনি অনা এটা মূৰ্তিৰ আগতেই হওক যিকোনো ব্যৱস্থাৰ মাধ্যমেৰে আমি গুৰু সেৱা কৰোঁ নে নকৰোঁ ঈশ্বৰক চিন্তা কৰোঁ নে নকৰোঁ যদি নাই কৰা তেতিয়াহ'লে কৰিবৰ বাবে শাস্ত্ৰই আমাক উপদেশ দিছে তেতিয়া জীৱৰ মংগল হয় আৰু যদি নাই কৰা বা যদি কৰি আছো সেই কৰি থকাৰ পদ্ধতিটোত আমি সোমাই যাওঁতে গুৰুৰ আশ্ৰয় গ্ৰহণ কৰি আমি ভগৱন্তৰ নামত শৰণ ভজন ভক্তি সদাচাৰ এই ব্যৱস্থাটো পালন কৰি সোমাই গৈছোঁ নে এই ব্যৱস্থাটো পালন নকৰাকৈ কেৱল কৰিব লাগে কাৰণেহে কৰি আছোঁ কোনটো চিন্তা আপোনাৰ বাবে নিজে নিজে কৰিব আমি মাত্ৰ বিষয়টো চুই যোৱা হৈছে যদি আমি প্ৰত্যেক দিনাই ফটো এখনৰ সন্মুখত আমাৰ সন্তান দিয়ে পঢ়াৰ সময়ত হ'লেও বধু পেডাল জ্বলাইছে বা আইগৰাকীয়ে সন্ধিয়া সময়ত গৃহৰ মধ্যে যদি প্ৰাৰ্থনা কৰা এটা নিয়ম বান্ধি লৈছোঁ আমি তেতিয়াহ'লে প্ৰাৰ্থনা কৰোঁতে আমি যদি প্ৰত্যেক দিনাই একেবাৰে আমাৰ উপাৰ্জনৰ ন্যূনতম এটকা এটা একেবাৰে কম এক টকা এটা সি প্ৰাৰ্থনা কৰোঁতে যদি এটা পাত্ৰত আমি ৰাখি থওঁ তেতিয়াহ'লে এদিনত এজন ব্যক্তিয়ে প্ৰাৰ্থনা কৰোঁতে এটকাকৈ থৈ গ'লে তিনিশ পয়ষষ্ঠি দিনত এজন ব্যক্তিয়ে তিনিশ পয়ষষ্ঠি টকা জমা কৰিব পাৰিব কাৰো গাত নধৰে এখন গৃহত এজন ব্যক্তিয়ে তিনিশ পঁয়ষষ্ঠি টকা এটা বছৰত জমা কৰিব পাৰে এটোপ এটোপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ কণ কণ বালি চাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ আমি দুখীয়া নহয় প্ৰকৃততে আমি দুখীয়া হৈছোঁ মনৰ দুখীয়া হৈছে আমাৰ সৎ চিন্তাৰ অভাৱৰ কাৰণে আমি কোনো কোনো ক্ষেত্ৰতে দুখীয়া নহয় মাত্ৰ আমাৰ সৎ চিন্তা উন্নত চিন্তাৰ অভাৱৰ কাৰণে আমি পিছ পৰি আছোঁ যদি এজন ব্যক্তিয়ে এটকাকৈ প্ৰত্যেক দিনাই গোটাই যায় তাৰ লগত দুটা মহান লাভ হয় এটা হ'ল বিশাল ধনৰাশি জমা হয় যি ধনৰাশি আমি বিপদত খৰচ কৰিব পাৰিম দ্বিতীয়তে প্ৰত্যেক দিনাই আমি ভগৱন্তক সেৱা কৰিব পাৰিলোঁ এই মাধ্যমটোৰ জৰিয়তে যদি তিনিশ পয়ষষ্ঠিৰ দিনত আমি সেই পাত্ৰটো খুলি চাওঁ খুলি চোৱাৰ লগে লগে তাত যদি দহ টকামান কমকৈ পাওঁ তেতিয়াহ'লে আমি জানিম যে দহ দিন আমি ঈশ্বৰৰ সেৱাৰ পৰা আঁতৰত থাকিলোঁ আৰু সেই দহ দিন ঈশ্বৰে আমাক প্ৰকৃততে বেয়া পাইছে গতিকে ঈশ্বৰে সেইজনকহে ভাল পায় যিজনে ঈশ্বৰক ভাল পাবলৈ চেষ্টা কৰে আপোনালোকৰ গাঁৱলৈ আপোনালোকৰ ঘৰখনলৈ সেইজন মানুহ আহি অতিকৈ ভাল পায় যদি সেই মানুহজনক আপুনি ভাল পায় আপুনি সেই ঘৰ মানুহৰ ঘৰলৈ গৈ বেছিকৈ ভাল পায় চাহ তামোল নিদিলেও সদায় গৈ থাকে সেই ঘৰ গৃহস্থীৰ ঘৰলৈ যিঘৰ গৃহস্থীৰ ব্যক্তিসকলে আপোনাক অতীব শ্ৰদ্ধা কৰে আপুনি সেই ঘৰলৈহে যাব গাঁওখনত ষাঠিঘৰ মানুহ আছে সকলোৰে ঘৰলৈ আপুনি সদায় নাযায় কিন্তু সেই ঘৰলৈ সদায় যায় চাহ তামোল নিদিলেও সেই ঘৰত উপস্থিত থাকি সদায় ভাল পায় কিয়নো সেই ঘৰ গৃহস্থীয়ে আপোনাক খুব ভাল পায় ঠিক তেনেকৈ ভগৱন্তই সেইজন ব্যক্তিক অতীব কৃপা কৰে যিজনে ভগৱন্তক অতিকৈ ভাল পায় চিন্তাখিনি আমি কৰিলে উত্তৰটো পাম তাৰপাছত সেই তিনিশ পঁয়ষষ্ঠি টকা এজন ব্যক্তিয়ে ভগৱন্তক চিন্তা কৰি ভগৱন্তৰ কৃপাও লাভ কৰিলে আৰু লগে লগে বিপদ আপদৰ বাবে তিনিশ পয়ষষ্ঠি টকা সঞ্চয়ো কৰা হ'ল যদি ষাঠি ঘৰ ব্যক্তি আছে ষাঠিঘৰ ব্যক্তিয়ে ষাঠিজন ব্যক্তিয়ে যদি প্ৰত্যেক দিনাই সেৱা কৰে তেতিয়াহ'লে এদিনত ষাঠি টকা তিনিশ পয়ষষ্ঠি দিনত কিমান টকা যদি এখন ঘৰত দুজন ব্যক্তিয়ে ভগৱন্তক প্ৰত্যেক দিনাই সেৱা কৰে এদিনত দুটকা ষাঠিঘৰ ব্যক্তিয়ে যদি প্ৰত্যেক দিনাই দুজন ব্যক্তিয়ে সেৱা কৰি থাকে এদিনতে এশ বিছ টকা তিনিশ পয়ষষ্ঠি দিনত কিমান টকা আপুনি মই সেই এটকাটো ক'ৰ পৰা পাওঁ সেইটো কোনেও নাজানো কিন্তু এটকাতকৈ প্ৰত্যেক দিনাই আমি বহুত বেছি পৰিমাণে খৰচ কৰি আছোঁ নিজৰ এই পচা শৰীৰটোক শক্তি প্ৰদান কৰিবৰ বাবে কিন্তু যি মুহূৰ্ততে চৈতন্য শক্তি পৰমাত্মা ইয়াৰ পৰা ওলাই গুচি যাব যি চকু যি হাত যি ভৰি যি নাক যি কাণ আদিক লৈ আমি অহংকাৰ কৰি আছোঁ মোৰ ৰূপটো ধুনীয়া তোমাতকৈ মই বগা মোৰ কাণ দুখন খুব সুন্দৰকৈ শুনা পাওঁ এইটো কলা মোৰ চকু দুটা ইমান ধুনীয়া মোৰ বিপৰীতে সন্মুখত থকা যেন কণা এটা চকু নাই মোৰ দুখন ভৰি আছে তাৰ এখন ভৰি নাই তাতকৈ মই অকণমান উন্নত এইবিলাক লৈ লৈ যি অহংকাৰ কৰোঁ সেই অহংকাৰ চাই থাকে আমাৰ হৃদয়ৰ মাজত পৰমাত্মা প্ৰভু ভগৱন্ত কৃষ্ণদেৱে সেইজনে যদি কয় হেৰৌ হাত হেৰৌ ভৰি হেৰৌ চকু হেৰৌ নাক হেৰৌ কাণ তহঁতি যে নিজৰ মাজতে অহংকাৰ কৰি কাজিয়া কৰিছ যে চকুৱে কৈছে মই যদি দেখুৱাই নিদিলোঁহেঁতেন তই ইঠাৰ পৰা আন ঠাইলৈ কেনেকৈ গ'লিহেঁতেন গতিকে শৰীৰটোৰ ভিতৰত চকু নামৰ ইন্দ্ৰিয়টোৱে অহংকাৰ কৰিছে মই বাকীবিলাকতকৈ শ্ৰেষ্ঠ ভৰিকেইটাই কৈছে থ থ তই দেখুৱাই দিলিয়ে যেনিবা অঁ মই যদি তোক আগলৈ লৈ নগ'লোহেঁতেন তইনো এঠাইৰ পৰা সিঠাইলৈ কেনেকৈ পালিগৈহেতেন এনেকৈ ভৰিকেইটাক কৈছে হেৰৌ ভৰি তই যেনিবা নিলিয়েই ভাতৰ কাঁহীখন মুখৰ আগতে আছে মই যদি হাতখনে মুখলৈ লৈ নগ'লোহেঁতেন তই কেনেকৈ শক্তি পালিহেঁতেন পেটলৈ গৈ গতিকে মই শ্ৰেষ্ঠ দাঁতেৰে কয় মই যদি চোবাই নিদিলোঁহেঁতেন জিভাই কয় মই যদি ভিতৰলৈ লৈ নগ'লোহেঁতেন প্ৰত্যেকটো ইন্দ্ৰিয়ই যেতিয়া মইহে শ্ৰেষ্ঠ বুলি কয় পৰমাত্মা ভগৱন্তই সকলো চাই থাকে হৃদয়ৰ মাজত তেওঁ যদি কৈ দিয়ে হেৰৌ হাত হেৰৌ ভৰি হেৰৌ চকু অকণমান বহ মই বাহিৰৰ পৰা আহোঁ তৎক্ষণাত আপোনাৰ মোৰ শৰীৰটোত বগা কাপোৰ এখন দি বাৰীৰ এটা চুকত নি জ্বলাই দিব পুতি থ'ব সেইটোৱে হ'ল মনুষ্য শৰীৰ জীৱৰ অৱস্থা এয়াই গতিকে এনেকুৱা পচা বিনাশী শৰীৰ এটাক লৈ আমি মনুষ্য নামৰ জীৱই অহংকাৰ কৰাৰ বিপৰীতে মংগলৰ অৰ্থে কেৱল ঈশ্বৰৰ সেৱা গুৰুজন বস্তুৱে আমাক সুন্দৰভাৱে দৰ্শন কৰাইছে যদি আপোনাৰ বৰ মনপোত হৈছে তেতিয়াহ'লে অন্ততঃ কালিলৈ পৰা গুৰু সেৱা কৰাৰ মাধ্যমেৰে যেনেকৈ পাৰে যি যেনেকৈ বুজিছে এটা নিৰ্দিষ্ট সময় উপনীত হোৱাৰ লগে লগে গুৰুৰ ওচৰত শৰণ ভজন ভক্তি সদাচাৰ চাৰি নামৰ মাজলৈ সোমাই গৈ সেই সত্য শুদ্ধ মাৰ্গটো আশ্ৰয় কৰিব নিশ্চয় পাৰিব ইয়াৰ ভগৱন্তই কৃপা কৰিব কিন্তু তাৰ প্ৰাক মুহূৰ্তত নিজৰ লগতে সমস্ত গাঁওবাসী বা জীৱৰ কল্যাণৰ অন্তত ন্যূনতম এটকাকৈ যদি থৈ যোৱা যায় আপোনাৰ বাবে দেখিব অহা বছৰ এই দিনটোত আজিতকৈ বহু ধুমধামেৰে ভাগি সুন্দৰ অনুষ্ঠান আপোনাৰ বাবে এদিনীয়া কি চাৰিদিনীয়াকৈ পাতিব পাৰিব আৰু যি আমি মাটিত বহি আছোঁ এই মাটিৰ বিপৰীতে এই ৰভা এখন কাষত দিয়াৰ বিপৰীতে আপোনাৰ বাবে কাষত শিল ইটা বালি পকাকৈ চাৰিটা খুটা তুলিব পাৰিব আৰু সেই চাৰিটা খুতাৰ ওপৰত সুন্দৰভাৱে টিং পাত লগাব পাৰিব যদি সৎ চিন্তাটো আপোনাৰ বাবে কৰে আমি মাত্ৰ সেৱা নিবেদন কৰি ব্যৱস্থাটো আপোনাৰ হ'বৰ চৰণত অৰ্পণ কৰা হৈছে আৰু আমি শেষৰ ফালে এটি ঘোষণা নিশ্চয় কৰি থৈ যাম যদি আপোনাৰ বাবে শেষলৈকে ৰৈ থাকে আমি সেৱা নিবেদন কৰা হৈছে কল্পটোৰো পুৰাণৰ সহ্য মহাভাগৱত শাস্ত্ৰৰ উত্তম গীতা ভাগত ধৰ্মৰ উত্তম নাম দেৱৰো উত্তম দৈৱকী নন্দন চৰণে কৰু প্ৰণাম চৰণে কৰো প্ৰণাম তিনিটা উত্তম বস্তু আমাক দিলে এক হ'ল শাস্ত্ৰৰ উত্তম শাস্ত্ৰ কিমান ভাগ আছে আপোনাৰ বাবে জানে চাৰি বেদ চৈধ্য শাস্ত্ৰ ওঠৰ ভাগী পুৰাণ এই চাৰি বেদ চৈধ্য শাস্ত্ৰ ওঠৰ ভাগী পুৰাণৰ ভিতৰত শ্ৰেষ্ঠ ভাগী হ'ল মহভাগৱত আৰু এই শ্ৰেষ্ঠভাগী মহাভাগৱত আমি সমস্ত জনাই আজি কৃপালু গুৰুজনাৰ কৃপাৰ বশত লাভ কৰি ইয়াৰ মাধ্যমেৰে আমি জীৱন ধন্য কৰিবলৈ প্ৰয়াস কৰিছোঁ হওক দ্বিতীয়তে সিদ্ধান্ত দিলে ধৰ্মৰ উত্তম নাম আমি প্ৰত্যেকেই কৰ্মই ধৰ্ম বুলি কৈ কৈ কিছু কিছু নীতি নিয়ম পালন কৰি থাকোঁ আৰু সেই নীতি নিয়মকে ধৰ্ম বুলি ভাবি আমি সমাজ নিজৰ জীৱন অতিবাহিত কৰি আছোঁ ইয়াৰ ভিতৰত উত্তম ধৰ্ম হ'ল প্ৰভু ভগৱন্ত ঈশ্বৰ কৃষ্ণদেৱৰ নাম শ্ৰৱণ কীৰ্তন মহাভক্তিত নিজকে অৰ্পণ কৰি দিয়া তিনি নম্বৰতে হ'ল দেৱৰ উত্তম দৈৱকী নন্দন তেত্ৰিছ কৌটি দেৱ দেৱতা আছে আৰু এই তেত্ৰিছ কৌটি দেৱ দেৱতাৰ ভিতৰত দৈৱকী নন্দন শ্ৰীকৃষ্ণই হ'ল উত্তম অষ্টবশু একাদশ ৰুদ্ৰ তাৰ পাছত দুজন অশ্বিনী কুমাৰ বাৰজন আদিত্য সমান তেত্ৰিছ কৌটি দেৱ দেৱতা আৰু এই তেত্ৰিছ কোটি দেৱ দেৱতাৰ ভিতৰত উত্তম হ'ল দৈৱকী নন্দন শ্ৰীকৃষ্ণ যিজন পূৰ্ণ কৃষ্ণ ভগৱন্ত যিজনা বাং্ময়মূৰ্তি মহাভাগৱত গুৰুজন বস্তুৱে শব্দসলপীয়া সিংহাসনৰ একেবাৰে ওপৰৰ আমহি ঘৰত তেৰাং প্ৰতিষ্ঠা কৰি আমি জীৱক সেৱা কৰাৰ মাধ্যমেৰে জীৱৰ কল্যাণৰ পথটো সুন্দৰভাৱে দৰ্শন কৰাইছে আৰু বৰ্তমান এই উত্তম শাস্ত্ৰ মহাভাগৱতৰ আৰম্ভণিতে আমাৰ অতীব শ্ৰদ্ধাৰ পৰম বৈষ্ণৱজনাই সুন্দৰভাৱে প্ৰকাশ কৰি গ'ল এটি শব্দ ব্ৰহ্মেৰে আমাক চিনাকি কৰি দিলে মংগলাচৰণ মংগল যোগ আচৰণ সমান মংগলাচৰণ মংগল বিয়োগ আচৰণ সমান মংগলাচৰণ বুলি নাই কোৱা মংগল যোগ আচৰণ সমান মংগলাচৰণ আমাৰ চৌবিছটি তত্বৰে গঠিত শৰীৰটো যেতিয়া অসুস্থ হৈ জ্বৰ কাহ পানী লগা হয় তেতিয়া আমি নামঘৰত চাকি বন্তি দিবলৈ যাওঁ নে আমি ডাক্টৰৰ ওচৰলৈ যাওঁ ক'লৈ যাওঁ স্বাভাৱিকতে আমি ডাক্তৰৰ কথাটো মনলৈ আহে আৰু ডাক্তৰৰ ওচৰলৈ যাওঁ মেডিকেললৈ যাওঁ কিয় যাওঁ কাৰণ জ্বৰ কাহ পানী লগা ভাল কৰিব পৰা একমাত্ৰ ব্যৱস্থাটো মেডিকেলতহে পোৱা যায় সেইকাৰণে আমি প্ৰত্যেকেই ডাক্তৰৰ ওচৰলৈ যাওঁ আৰু ডাক্টৰৰ ওচৰলৈ গৈ ডাক্তৰে আমাক যিখিনি বিধান দিয়ে এখন প্ৰেছক্ৰিপশ্যন কাগজত লিখি দিয়ে যে ৰাতিপুৱা শুই উঠি খালী পেটতে এইকেইটা টেবলেট খাব বা এইটো ঔষধ খাব তাৰপাছত অকণমান আহাৰ গ্ৰহণ কৰাৰ পাছত ইয়াৰ এটা ঔষধ খাব টেবলেট খাব বা জুলীয়া এটা খাব ডাক্তৰে পৰামৰ্শ দিয়ে আকৌ ৰাতি আহাৰ খোৱাৰ পাছত অন্য এটা টেবলেট খাই পুনৰ শুই যাবলৈ কয় এনেকৈ তিনি চাৰিদিনমান প্ৰেছক্ৰিপশ্যনখনৰ মতে খোৱাৰ লগে লগে মনুষ্য নামৰ জীৱৰ শৰীৰত হোৱা ব্যাধিৰ পৰা মনুষ্যই হাত সাৰিব পাৰে যদি ডাক্তৰে দিয়া সেই পৰামৰ্শটো মেডিকেললৈ গৈ ফাৰ্মাচী এখনৰ পৰা ঔষধখিনি পইচা দি কিনি পলিথিন এটা টেবলেট আৰু ঔষধবিলাক লৈ জুলীয়া বটল কেইটি লৈ ঘৰত আনি বাঁহৰ খুটাটোত গজাল এটা মাৰি যদি ওলমাই থওঁ এটাও যদি ঔষধ কোনোদিন নাখাওঁ তেতিয়া বেমাৰটো ভাল হ'বনে নহয় নিশ্চয় বেমাৰ ভাল নহয় যদি বেমাৰটো ভাল হ'বৰ বাবে আমি ডাক্তৰে দিয়া নীতি নিয়মটো নামানি ওলোটা ওভতাকৈ খাই দিওঁ ঔষধটো তেতিয়া ভাল হ'বনে নহয় তেতিয়াও নহয় সেইটো চিন্তা কৰিলে আমি উত্তৰটো পাই যাম যে পঢ়িবাক লাগে শাস্ত্ৰ জ্ঞানৰ নিমিত্তে শাস্ত্ৰ পঢ়িব লাগে জ্ঞান ল'বৰ বাবে আৰু জ্ঞান লৈ যিটো কৰিবলৈ কৈছে সেইটো কৰিব লাগে অৰ্থাৎ যোগ কৰিব লাগে আমাৰ বাক্য মন আচাৰ আচৰণৰ লগত আৰু যিটো আমাক বিয়োগ কৰিবলৈ কৈছে অৰ্থাৎ এৰি দিবলৈ কৈছে সেইটো আমি ত্যাগ কৰি দিয়াটোৱে হ'ল আমাৰ পৰম জ্ঞান শাস্ত্ৰই আমাক সুন্দৰভাৱে সিদ্ধান্ত দিছে বাপেক প্ৰকাশ কৰি গ'ল কোনটো কৰিব লাগে কোনটো কৰিব নালাগে এটা সৰু চিন্তা পুনৰ কৰি চাম ৰাতিপুৱা শুই উঠাৰ লগে লগে আমাৰ আইসকলে কি কৰে বাৰু ৰাতিপুৱা যেতিয়া বিচনাৰ পৰা শুই উঠিলোঁ তেতিয়াই প্ৰথম প্ৰথম কৰণীয় কৰ্তব্য বা কৰ্মটো আইসকলৰ কি আপোনালোকে কি কৰে চোতাল ঘৰ সাৰে তাৰপাছত গা পা ধুৱে তাৰপাছত কৃষ্ণ আইনাখনৰ ওচৰলৈ কোনো নাযায় নেকি কৃষ্ণ তাৰমানে শুই উঠিয়ে গাটো ধুই প্ৰথম প্ৰথম কৰ্মটো হ'ল আইনাখন চোৱা আইনাখন কিয় চায় তিলকটো ল'বৰ কাৰণে নে গোটেই শৰীৰটো ক'ৰবাত ঘাঁ ফুহা লাগিছে নেকি কোনবিলাক চায় কৃষ্ণ কৃষ্ণ প্ৰত্যেকজন মনুষ্যই আমি আইনাখনৰ সন্মুখত থিয় হওঁ এইকাৰণেই আমাৰ সৌন্দৰ্যতাটো ম্লান পৰিছে নেকি তিলক লোৱাটো এটা নিয়মহে সাম্প্ৰতিক সময়ত প্ৰত্যেকেই নিজৰ মুখখন চাওঁ ক'ৰবাত কেনেবাকৈ ধনিয়াটো অকণমান ঘূৰ্ণীয়া হৈছে নেকি এইটোৱে আমি প্ৰায়ে চাওঁ কৃষ্ণ কৃষ্ণ সেন্দুৰকণ ল'বৰ বাবে অন্তত আমি আইনাখন ব্যৱহাৰ কৰোঁ যদি সেন্দুৰকণ ল'বলৈ লওঁতে তিলক ল'বলৈ লওঁতে আইনাখন চাওঁতে কেনেবাকৈ গালত যদি কলা দাগ এটা দেখা পাওঁ চকুৰ গুৰিটো যদি ক'লা দেখা পাওঁ বাপজনে যদি কেনেবাকৈ ক'লা কিচকিচিয়া চুলিকুচা বগা ৰং ধৰা দেখা যাওঁ দেখা যায় তেতিয়া কি কৰা যায় স্বাভাৱিকতে আইসকলে ভাবে বিউটি পাৰ্লাৰলৈ যাব লাগিব আৰু বাপসকলে কি বুলি ভাবোঁ যে দোকানৰ পৰা গৈ ক'লা কৰা কিবা এটা বস্তু আনি যেনে তেনে যৌৱনটো যাতে ধৰি ৰাখিব পাৰোঁ এনেকুৱা এটা চিন্তা আমি প্ৰত্যেকেই এবাৰ হ'লেও ভাবোঁ তাৰমানে আইনাখনৰ সন্মুখত থিয় হৈ দিলে তাৰ বিপৰীত ফালে যিটো প্ৰতিবিম্ব আমি দেখা পাওঁ সেইটো আমাৰ এই শৰীৰটোৰ প্ৰতিবিম্বটো আৰু সেই প্ৰতিবিম্বটোত যদি কেনেবাকৈ কলা কলা দাগ পৰে সুন্দৰ সুঠাম যৌৱন প্ৰাপ্ত শৰীৰটোৰ মুখমণ্ডল সাত চকু কাণ নাক মুখ আদিবিলাকত তেতিয়াই আমি তাক নিবাৰণ কৰিবলৈ এটা ব্যৱস্থা পালন কৰোঁ ঠিক তেনেকৈ গুৰুজন বস্তুৱে সিদ্ধান্ত দিলে সকলো শাস্ত্ৰৰ ভিতৰত উত্তম শাস্ত্ৰ মহাভাগৱত তেনেকুৱা এখন বৃহৎ দাপোন আমাৰ বাপজনে ইতিমধ্যে পাঠ কৰি গ'ল প্ৰথম দ্বিতীয় স্কন্ধে চৰণ দুতয় তৃতীয় চতুৰ্থে জাৰ হুৱে উৰুদয় অৰ্থাৎ ভগৱন্তৰ হুবহু ৰূপটো শংখ চক্ৰ গদা পদ্ম চাৰি অষ্টধাৰী ভগৱন্তৰ যি ৰূপ সেই ৰূপটো ভাগৱতত বৰ্ণিত হৈ আছে বাৰটা স্কন্ধত প্ৰথম দ্বিতীয় স্কন্ধই ভগৱন্তৰ চৰণ যুগলৰ কথা কৈছে ভগৱন্তৰ চৰণলৈ আহিবৰ বাবে আমি কেনেকৈ নিজক সাজু কৰিব লাগে এই ব্যৱস্থাটো আমাক দেখুৱাইছে কৃষ্ণ বাপদেৱ আমি এইখিনিৰ পৰাই কৈছোঁ আমি এভাগ জানিব বিচাৰিছোঁ এতিয়া আমাৰ তিৰোতাসকলে স্বামীগুৰু থকা স্বত্তেও শিৰত এইটো ফুট লোৱা হয় বুলিয়ে কয় তাৰ পৰিৱৰ্তেও আমি গোঁসাই ঘৰত সোমালে তাৰ ওপৰতো এটা ফুট লোৱা হয় ইয়াৰ পাৰ্থক্যটো বা কি কাৰণেনো লয় এই দুইটা ফুট ল'ব পৰা হয় নেকি বাৰু সেই কথাক মই বুজাই দিয়কচোন কৃষ্ণ আচলতে আইসকল বুলি নহয় আমি তিনিটা বস্তুৰ জাত নাই বুলি প্ৰত্যেকেই বুজি পাওঁ বাপজনাৰ চৰণ কমলত আমি ভক্তিৰ সেৱা নিবেদন কৰা হৈছে এক হ'ল ঈশ্বৰৰ জাত নাই দুই হ'ল জীৱৰ জাত নাই তিনি হ'ল ভকতৰ জাত নাই ঈশ্বৰ মতা মাইকী এইবুলি পুংলিংগ স্ত্ৰীলিংগ বুলি ঈশ্বৰৰ কোনো কথা নাই জীৱৰো কোনো জাত নাই পুংলিংগ স্ত্ৰীলিংগ বুলি আৰু ভকতৰো কোনো জাত নাই পুংলিংগ স্ত্ৰীলিংগ অৰ্থাৎ মতা মাইকী বুলি ভকতৰ এটাই জাত সেইটো হ'ল কেৱল ভকত জীৱৰ এটাই জাত সেইটো হ'ল কেৱল জীৱ ঈশ্বৰৰ এটাই জাত সেইটো হ'ল কেৱল ঈশ্বৰ সেই সূত্ৰে শৰীৰধাৰী মনুষ্যৰ আকাৰ অনুসৰি আই বা প্ৰকৃতি পুৰুষ বুলি বাপজনাই বাস্তৱ পৃথিৱীখনৰ এটা ছবি দাঙি ধৰিছে মাত্ৰ বাপজনেই মণিকূটত সোমাওক গুৰুগৃহত সোমাওক বা আইগৰাকীয়ে সোমাওক কোনো কথা নাই প্ৰত্যেকেই সেই ব্যৱস্থাটো পালন কৰা দেখা যায় আৰু সেই ফুটটো চন্দনৰ ফুট বুলি কোৱা যায় তিলক বুলি কোৱা যায় চন্দনৰ তিলক শৰীৰৰ বাবে অতিব প্ৰয়োজন তাক দুই ভূ যুগলৰ মাজত পৰিধান কৰিলে শৰীৰৰ শান্তি অনুভৱ হয় কিন্তু ভাগৱত শাস্ত্ৰত আমাক সিদ্ধান্ত দিছে ভতে ভকতে যতে কাৱৈ গুণ নাম ছয় তাৰ মালা গান্ধীয়া পিন্ধন্ত কৃপাময় ভকতে যিমানে যিমানে পদ্ম মুখ সন্তে ঈশ্বৰৰ নাম আশ্ৰয় কৰে সিমানে সিমানে ভগৱন্তই তাৰ মালা গাঁঠি গাঁঠি ভগৱন্তই শৰীৰত পৰিধান কৰি থাকে আৰু সিমানে সিমানে সেই ভকতক ভগৱন্তই কৃপা বৰীণ কৰে আৰু সমস্তৰে স্বামী হ'ল এজন সেই কৃষ্ণ স্বামী তজুপাওৱে আমি কেৱলে শৰণ চাওঁ সমস্ত জীৱৰে স্বামী হ'ল কেৱল কৃষ্ণ সেই কৃষ্ণ স্বামী অৰ্থাৎ স্বামী ৰাম স্বামী ৰাম নেৰুৱাৰৰ চৰণ তোমাৰ আমি সমস্তৰে স্বামী হ'ল এজন সেয়া হ'ল পৰম ব্ৰহ্ম ঈশ্বৰ কৃষ্ণ তেৰাক চিন্তা কৰিবলৈ যাওঁতে গুৰুজনাৰ আদৰ্শত সেইবিলাক ব্যৱস্থা আমাক দি থৈ গৈছে কোনোবাই পালন কৰে কোনোবাই সেই নিয়মটো পালন নকৰে তাৰ লগত আমাৰ কোনো ক'ব লগা বিশেষ কথা নাই যে যেনেকৈ সেই নিয়মটো পালন কৰে কিন্তু এটা আমাক সিদ্ধান্ত দিছে যে ভূঞা এক শৰণ যিজনে সোণৈ আক পাৱৈ পৰম পদ সুখে নিষ্ঠৰৈ মায়াক যিজনে এক শৰণ হৈ এক ঈশ্বৰক চিন্তা কৰিব তেৰাৰ প্ৰতি ভগৱন্ত সদয় হৈ পাঁচটা পাঁচটা মুখ্য পদ প্ৰদান কৰিব আমি এনেকৈও পোৱা হৈছে গতিকে সেই তিলক আইগৰাকীয়ে লয় নলয় বাপজনে সেই তিলক লয় নলয় সেইটো নিজৰ নিজৰ সমাজ ব্যৱস্থাৰ নীতি নিয়ম সেইটোত প্ৰাণজিত নামৰ শৰীৰটোৱে শাস্ত্ৰসন্মতে ক'ব লগা একো কথা নাই কিয়নো ভাগৱত শাস্ত্ৰত অকণমান পাছতে কথাখিনি ওলাবই দেৱৰীষী নাৰদে যিহেতু মহামুণি বেদব্যাসক ভাগৱত কথা প্ৰকাশ কৰিছে আৰু ভাগৱতত এই কথাটো লিখিবলৈ কৈছে এই কথাখিনি নিলিখিবলৈ কৈছে কোনখিনি কথা লিখিবলৈ কৈছে এৰা মূৰ উপদেশে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰক গোবিন্দৰ গুণনা মই উপদেশ দিছোঁ ব্যাস তুমি এভাগ শাস্ত্ৰ পুনৰ লিখা যাৰ নাম হ'ব মহাভাগৱত ইয়াত কি থাকিব কেৱল গোবিন্দৰ গুণ নাম ইয়াত প্ৰকাশ কৰিবা শৰণ ভজন ভক্তি সদাচাৰ জাক জানি নৰ নাৰী তৰো ক সংসাৰ এই সংসাৰৰ পৰা তৰি যাব পাৰিব নৰ নাৰী সমস্ত জাক জানিলে তাৰপাছতো আমাৰ সমাজ ব্যৱস্থাত বহু বহু নীতি নিয়ম শাস্ত্ৰত নথকা পালন কৰি থকা দেখা যায় যাইসকলে শৰণ ল'ব নোৱাৰে আইসকলে সেই ব্যৱস্থাটোৰ মাজলৈ সোমাই যাব নোৱাৰে আইসকলে গুৰুগৃহত সোমাই চাকি বন্তি জ্বলাব নোৱাৰে এনেকুৱা বহু বহু নীতি নিয়ম আমাৰ সমাজত প্ৰচলিত হৈ আছে এইবিলাক কথা ভাগৱত শাস্ত্ৰত নেলিখিবা সেই ব্যাস কালে কৰ্ম মিলাই বেক বিষয় ৰসুখ উপদেশী লোক শৌক কৃষ্ণ কাল মানে সময় সময়ৰ লগে লগে এজন মনুষ্যই কি কৰিব লাগে কি কৰিব নালাগে সেইটো সময়ে নিজে নিজে শিকাই দিব আৰু মনুষ্য নামৰ জীৱই নিজে নিজে শিকি যাব আপোনাক মোক কোনোবাই যেনিবা এনেই দি দিলে ফেনাইল বা এলডিন এবটল আপোনাৰ মোৰ অতীব পিয়াহ লাগি আছে আপোনাক মোক এনেই দি দিলে বুলি এলডিন বটলটো খাই দিম নেকি কোনেও নাখাওঁ কাৰণ সেই ফেনাইল বা এলডিন খাই দিলে আপোনাৰ মোৰ মৃত্যু হ'ব যিমান পিয়াহত থাকিলেও তাক আমি কেতিয়াও নাখাওঁ সেইটো আপোনাৰ মোৰ অন্তত সম্য জ্ঞানকণ আছে আৰু ব্যাসদেৱৰ আগত দেৱৰষী নাৰদে এই কথাখিনিকে কৈছে যে কালে কৰ্ম মিলাই বেক বিষয়ৰো সুখ এই বিষয় সুখ ভোগ কৰিবৰ বাবে এজন মনুষ্য নামৰ জীৱই কোনটো ভাল কোনটো বেয়া কি কৰিব লাগে কি কৰিব নালাগে এইখিনি সময় নিজে নিজে শিকাই যাব যৌৱনত ভৰি দিলে কোনো মাক দেউতাকে ক'ব নালাগে কন্যাগৰাকীক হেৰ ল'ৰা এটা ভাল পা আক তই তোক বিয়া দিবৰ হ'ল নহয় কোনোবা মাক দেউতাকে কৈ পাইছেনে নাই পোৱা এই এনেকুৱা কথা ভাগৱতত নিলিখিবা ল'ৰাটোক ক'ব নালাগে তই বিয়া পাতিবৰ বয়স হ'ল ছোৱালী এজনী মনে মনে ভাল পা আক এইবিলাক যৌৱনত ভৰি দিয়াৰ লগে লগে সময়ে নিজে নিজে এটি মনুষ্য নামৰ জীৱক শিকাই দিব গতিকে এইবিলাক সাংসাৰিক বিষয় সুখভোগৰ কথা তুমি ইয়াত নিলিখিবা ব্যাস তুমি লিখা উপদেশী লোক শৌক কৃষ্ণক সন্মুখ তুমি এনে কথা লিখা যে যি উপদেশ প্ৰদান কৰা হ'ব তেওঁ যেন কেৱল কৃষ্ণ কথা প্ৰকাশ কৰে যি কৃষ্ণ নাম আশ্ৰয় কৰিলে জীৱৰ কল্যাণ হয় ই বৰ্তমান প্ৰদচন্দই আমাক এইখিনি কথাকে প্ৰকাশ কৰিলে গ্ৰাম্য কথা কথ নেমলিন ঐবী তাক শুদ্ধ কৰোঁ কৃষ্ণ কথা ক গাঁৱলীয়া শাক খোৱা ভাত খোৱা সমাজ ব্যৱস্থাৰ কথা বোলে এওঁলোকৰ সমাজৰ নীতি নিয়ম এনেকুৱা আমাৰ সমাজৰ নীতি নিয়মৰ লগত নিমিলে তেওঁলোকৰ সমাজত গৈ কেনেকৈ খাবাগে হেৰা নাই নাই মই যাব নোৱাৰোঁ তেওঁলোকৰ সমাজলৈ এনেকুৱা নীতি নিয়ম তুমি এইবিলাক নেলিখিবা গ্ৰাম্য কথা কথন পাতি থাকিবা জীৱৰ মনটো মলিনতাৰে ভৰি পৰিব কোনোবা এজনে কয় যদি বোলে আমাৰ সন্তানটিয়ে গাড়ী এখন ল'লে হেৰা যিকেইজনে শুনিব তেওঁলোকৰ মনকেইটা স্বাভাৱিকতে দুখেৰে ভৰি পৰিব অ' তেওঁৰ ল'ৰাই গাড়ী ল'লে মোৰটো এনো কেতিয়াকে ল'বগৈ পাৰে আদি আদি চব ধৰণৰ চিন্তাবিলাক আহি স্বাভাৱিকতে আমাৰ মনবিলাক দুখেৰে ভৰি পৰিব আৰু বৰ্তমান মহামানী সোতগুৰুৱে আঠাইছ হাজাৰ ঋষিমুনিৰ আগত এই কথাটো প্ৰকাশ কৰিছে কৃষ্ণ চৰিত্ৰতো মোৰৰ মহালাভ আছে কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নবাচে কৃষ্ণৰ কীৰ্তন কৰিলে জাত পাতৰ বাজ বিচাৰ নহয় শাস্ত্ৰই সিদ্ধান্ত দিছে কৃষ্ণক জানে যিটো সেহিহে জাতি বুলি কৈছে যিজনে কৃষ্ণক জানিবলৈ চেষ্টা কৰে জানিবলৈ বিচাৰে তেওঁক জাতি শাৰীত শাস্ত্ৰই প্ৰশংসা কৰিছে যি ঈশ্বৰক জানিবলৈ চেষ্টা নকৰে তেওঁক অজাতি বুলি সিদ্ধান্ত দিছে এতিয়া আমি জাতি নে অজাতি শাস্ত্ৰই আমাক যিটো সিদ্ধান্ত দিয়ে সেইটো আমি চিন্তা কৰাটো অতিব প্ৰয়োজন মহামানী সোতগুৰু নিজকুলীয়া বুলি নিজ মুখে প্ৰকাশ কৰিছে মোৰ কোনো জাতি নাই মোৰ কোনো কুল নাই ইমান দিনে মই এই চিন্তাটোৰ মাজত সোমাই আছিলোঁ কিন্তু সেই আঠাইছ হাজাৰ ঋষিমুনি সৌনককে প্ৰমুখ্য কৰি তোমালোকে মোক কৃষ্ণ কথা ক'বৰ বাবে উপযুক্ত বুলি আসনত বহুৱালা মই আজিহে বুজি পাইছোঁ যে ইমান দিনে ভাবি আছিলোঁ মোৰ জাত নাই কিন্তু আজি মই বুজি পালোঁ মোৰ এটা জাত আছে সেই জাতটো হ'ল ভকতৰ জাত মোৰ কুল নাই বুলি ভাবিছিলোঁ মই ইতিমধ্যে বুজি পালোঁ মোৰো এটা কুল আছে ভকতৰ সংগ এই কুলত মই অৱস্থান কৰিছোঁ আজি গতিকে মই যি জানো বুলি তোমালোকে ভাবিছা তোমালোকে তাক শ্ৰৱণ কৰিবৰ বাবে সাৱধান হোৱা যে প্ৰথমে হৰিকৰ স্মৰি শুনা সাৱধানে তোমালোকে প্ৰথমে হৰিক স্মৰণ কৰা আৰু সাৱধান হৈ সেই হৰিনাম শ্ৰৱণ কীৰ্তন মহাভক্তি আশ্ৰয় কৰি নিজৰ কল্যাণ হ'ব পৰাকৈ তোমালোকে সাৱধান হৈ লোৱা সিদ্ধান্ত দিলে পদে আমাক এনেকৈ প্ৰভু ভগৱন্ত ভকতৰ নীধি হৰিক স্মৰণে আৰম্ভৰস প্ৰভু ভগৱন্ত ভকতৰ বাবে নৱনিধি বুলি কৈছে নৱনিধি মানে নভাগী ঐশ্বৰ্যৰ গৰাকী শংখ মহাশংখ পদ্ম মহাপদ্ম কশ্যপ মকৰ নীল কুণ্ড সৰ্ব নিঃসৰ্ব আদিকে কৰি নভাগী ঐশ্বৰ্যৰ গৰাকী ভগৱন্ত আৰু ভকতে যিহেতু ভগৱন্তক চিন্তা কৰি থাকে সেইকাৰণে ভগৱন্তৰ নভাগী ঐশ্বৰ্যৰ গৰাকী এজন ভকতো অনায়াসে হৈ যাব পাৰে এৰামে দুখ কৰি ধন ধান আৰে যে জমানে কৃষ্ণে এৰে যদি তাংক খাই বে সে আনে তেজক পানী কৰি সাৰক মাটি কৰি যিমানখিনি ধন ধান আপুনি আমি উপাৰ্জন কৰোঁ পৰম ব্ৰহ্ম কৃষ্ণতত্তই হৰিৰ এৰি দিয়াৰ লগে লগে সেই উপাৰ্জিত ধনৰাশি আনে খাবলৈ পায় সেইকাৰণে শাস্ত্ৰই উপদেশ দিছে এক গুণ লগাইলে অনন্ত গুণ হে নাজানি মুগোধ শবে ধনী থে ঈশ্বৰক যদি এগুণ দিয়ে ঈশ্বৰে অনন্ত গুণ দিয়ে সেইকাৰণে সেই পৰম সত্যটো নজনাৰ বাবে আমি প্ৰত্যেক দিনাই ধনৰাশি সঞ্চয় কৰোঁ এই বিনাশী শৰীৰটোৰ বাবে এই বিনাশী শৰীৰটোৰ বাবে ধনৰাশি সঞ্চয় নকৰি আমি যদি ঈশ্বৰৰ নামত এক অংশ চাৰিভাগৰ এভাগ যদি অৰ্পণ কৰোঁ তেতিয়াহ'লে ঈশ্বৰে আপোনাক মোক প্ৰত্যেক মুহূৰ্ততে কৃপা কৰি থাকে কৃপা মানে কি আপুনি মই এটকা দিম ঈশ্বৰে দুটকা দিব নেকি আপুনি মই ঈশ্বৰক দহ টকা দিমগৈ ক'ত আৰু ঈশ্বৰে দেখোন এশ টকা নিদিলে এইটো ব্যৱস্থা নহয় আপুনি মই ঈশ্বৰক নাম ব্ৰহ্মেৰে সেৱা কৰিম বা এক টকা দি আপুনি মই সদভাৱেৰে সেৱা কৰিম ঈশ্বৰে তাতেই সন্তুষ্ট হৈ আপোনাক মোক প্ৰত্যেক মুহূৰ্ততে বেমাৰ আজাৰৰ পৰা মংগল কৰি থাকিব ৰক্ষা কৰি থাকিব এই ব্যৱস্থাটোহে শাস্ত্ৰই আমাক সুন্দৰভাৱে সিদ্ধান্ত দিছে এতিয়া আমি ঈশ্বৰক এবাৰো যদি চিন্তাই নকৰোঁ তেতিয়াহ'লে ঈশ্বৰে আমাক কিয় চাব যিখন বিদ্যালয়ত নামটোকে লগাই দিয়া নাই সন্তানটোক আপোনাৰ মোৰ সন্তানটো যেতিয়া মৰি থাকিব বিদ্যালয়ত ছাত্ৰৰ সংখ্যাটো কমি যাব নেকি কেতিয়াও ছাত্ৰৰ সংখ্যা নকমে কাৰণ বিদ্যালয়ত ছাত্ৰ হিচাপে আপোনাৰ মোৰ সন্তানক নামেই লগাই দিয়া নাই বিদ্যালয় শিক্ষকে আপোনাৰ মোৰ সন্তানটো মৃত হোৱাৰ লগে লগে অৰ্ধশ্ৰুটি দিব নেকি নিদিয়ে কাৰণ আপোনাৰ মোৰ সন্তানটো বিদ্যালয়ত নামেই লগাই দিয়া নাই শিক্ষকসকলে কান্দিব নেকি নেকা কাৰণ আপোনাৰ মোৰ সন্তানক বিদ্যালয়ত নামেই লগাই দিয়া নাই গতিকে গুৰুজনাই সিদ্ধান্ত দিছে ভগৱন্তৰ কৃপা পাবৰ বাবে ভগৱন্তৰ ভক্তিৰ পঢ়াশালী ভাগিল নামটো লগাই লোৱা শৰণ প্ৰক্ৰিয়াৰে আৰু শৰণ প্ৰক্ৰিয়াৰে নামটো লগাই লোৱাৰ লগে লগে সেই দিনটোৰ পৰা আপোনাৰ মোৰ দায়িত্ব ভগৱন্তই ল'ব যিহেতু ভগৱন্তত আমি শৰণ গ্ৰহণ কৰিলোঁ আৰু সেই দিনটোৰ পৰা আপুনি মই বিশেষভাৱে একো কৰিব নালাগে কেৱল ভগৱন্তৰ অৰ্থে কৰ্ম কৰিব লাগে ভগৱন্তই সমস্ত কৃপা প্ৰত্যেক মুহূৰ্ততে আপোনাক মোক কৰি থাকিব এই ব্যৱস্থাটো শাস্ত্ৰই আমাক সুন্দৰভাৱে প্ৰকাশ কৰিছে